বাইক কিনি নিদিয়াৰ বাবেই বৃদ্ধক নৃশংস হত্যা। পুত্ৰ বোৱাৰী নাতিয়ে মিলি প্ৰাণ ললে বৃদ্ধৰ। ঘটনাক কেন্দ্ৰ কৰি উত্তপ্ত হৈ পৰিল কামৰূপৰ জোৰহিমলীৰ চৌধুৰী পাম গাঁও। উত্তেজিত ৰাইজে জ্বলাই দিলে পৰিয়ালটোৰ দুটা ঘৰ। ঘটনাস্থলীত উপস্থিত হৈ আৰক্ষীয়ে নিয়ন্ত্ৰণলৈ আনে পৰিস্থিতি। মৃত লোকজন 67 বছৰীয়া আয়েতালী। মৃত্যুৰ পূৰ্বে বৃদ্ধজনৰ সৈতে সংঘাতত লিপ্ত হৈছিল পুত্ৰ বোৱাৰী আৰু দুই নাতি। এই সংঘাতৰ মাজতে বৃদ্ধজনক ছুৰিকাঘাত কৰে আন এজন নাতিয়ে। যিটো মানে পুত্ৰৰ হয় তেখেতক মানে এইফালে কদোচৰ ল'ৰাটো মানে কিবা বাইক চাইছিল নেকি, বাইকটো দিয়া নাই। তাৰপিছত মানে এখেতে নিজে মানে মাৰধৰ কৰিছে। মাৰধৰ কৰাৰ পিছত তেখেতে মানে তেখেত সহৰক ক'লে, আহিলে, অহাৰ লগে লগে চাহালৰ নাম ল'ৰাটো আহি কিনে ডাইৰেক্ট আপোনাৰ মানে যিটো মানে ছুৰি ডাইৰেক্ট আঘাত কৰিছে। আঘাত কৰাৰ পিছত মানে ভৰিখিনি ডাইৰেক্ট ওলাই গৈছে একদম। নাতিয়েক চাহানুৰ ইছলামক বাইক কিনি দিবলৈ দাবী কৰি আহিছিল পৰিয়ালটোৱে, কিন্তু নাতিয়েকক বাইক কিনি দিবলৈ সন্মত হোৱা নাছিল আয়েত আলী। ইতিমধ্যে জোৰহিমলী আৰক্ষী চকীত আত্মসমৰ্পণ কৰিছে বৃদ্ধজনৰ সৰু নাতি চাহানুৰ ইছলামে। ঘটনাৰ পাছতে পলায়ন কৰে আন এজন নাতি চাহালম ইছলামৰ পুত্ৰ আব্দুল কুদ্দুছ আহমেদ আৰু বোৱাৰীয়ে। সোণতলীৰ পৰা আবুল কালাম আজাদৰ ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট।